সকলোলৈকে শুভ সন্ধ্যা জনাই আজি মই আপোনালোকৰ আগত এটা কবিতা পাঠ কৰিবলৈ লৈছো। কবিতাৰ শিৰোনাম গোলাপ, কবি ৰঘুনাথ চৌধাৰী। কাৰ পৰশত ফুলিলি বান্ধৈ, অ মোৰ সাদৰী ফুলাম পাহি, শ্যামলী পাতৰ উৰণি গুচাই কাৰ ফালে চাই মাৰিলি হাঁহি। কোন নন্দনত লগালি চমক, নাচিছে যত পৰি বুলবুল, অভিশপ্ত হৈ বিলাস কুঞ্জত প্ৰেম মদিৰাত যেন মস্কুল। হাসনাহানাৰ তীব্ৰ গন্ধত সপোন বিভুৰ মাধৱী নিশা, তোৰ পৰশত বিৰহী জোনৰ পলালে নেপ্ৰিয়ে প্ৰাণৰ তৃষা। আৰৱ পিয়াৰী বস্ত্ৰা ৰাণীৰ গুল বদন পেলালি জোৰ, ভাহি ফুৰে তোৰ ৰূপ তৰংগত পাপিয়াৰ স্নিগ্ধ কৰুণ সুৰ। ফুলিলি যিদিনা মৰু উদ্যানত উৰিল সৌৰভ জগত জুৰি, গগন চুম্বী কলুচাছে তোৰ পান কৰিলে ৰূপ মাধুৰী। আছিলি নে প্ৰিয়ে বেবিলনৰ গুলবাগানত ফুলৰ ৰাণী, স্বৰ্গৰ নন্দন সাজিলি শূন্যত কবিৰ মুখত অমৰ বাণী। ৰূপ ৰস গন্ধ পৰশ প্ৰেমত জিনিলি পিয়াৰা হিন্দুস্তান, বাদশ্বাহেৰেম কৰি গুলজাৰ দিল দৰিয়াত তুলিলি বান। তুৰি ৰূপ জগত বিভুল ঢালিলি প্ৰেমৰ বিমল ধাৰা, দিল্লী বেগম নুৰজাহানৰ আছিলি নে তয়ে দিল বাহাৰা। কোন সুন্দৰীৰ নিমজ গালত ফুটাই তুলিলি চিকন কাজ, উঠিল প্ৰেমিক শ্বাহজাহানৰ ভুৱন বিজয়ী মৰ্মৰ তাজ। কত কাব্যগাথা অতীতৰ স্মৃতি, উদাস প্ৰেমৰ মূৰ্ত বিকাশ, বিজড়িত তোৰ কোমল বুকুত কত বিৰহীৰ হাঁহ হুতাশ। ফুলিলি নে মোৰ মানস কুঞ্জত, অ মোৰ দৰদী ফুলাম পাহি, উঠিবনে বাজি প্ৰিয়া পাপিয়াৰ পুলক ভৰা মিলন বাঁহী। ধন্যবাদ।